বেশি আশাবাদী হব কেনেকৈ? আপুনি যদি আশাবাদী হব বিচাৰিছে তেন্তে এনে হব পাৰি, আশাবাদী হবলৈ শিকিব পাৰি। আৰু এনেদৰে আশাবাদী হোৱাৰ কিছুমান লাভ আছে। আশাবাদী মানুহবোৰে জীৱনটো বেছি ভালদৰে জীয়াই থাকিব পাৰে, জীৱনটো উপভোগ কৰিব পাৰে। আশাবাদী মানুহবোৰ বেছি সফল হয়, বেছি সুখী হয়। সেয়া হোৱাৰ কাৰণ হ'ল আশাবাদে জীৱনৰ সমস্যাবিলাকৰ লগত যুঁজিবলৈ আপোনাক সহায় কৰে। যিদৰে মানুহে নিৰাশাবাদী হ'বলৈ শিকে তেনেদৰে আশাবাদী হ'বলৈ শিকিব পাৰি। চাওঁ আহক আপুনি কেনেদৰে নিজকে আশাবাদী কৰি তুলিব পাৰে। নিজৰ আটাইতকৈ ভাল ৰূপটো কল্পনা কৰক। আপুনি যদি নিজৰ আটাইতকৈ ভাল ৰূপটো কল্পনা কৰিব পাৰে তেন্তে আপুনি আশাবাদী হ'ব পাৰিব। নিজৰ ভৱিষ্যতৰ বাবে আটাইতকৈ ভাল ৰূপটোৰ কল্পনা কৰিব পাৰিলে ই আপোনাৰ আশা বঢ়াই তুলিব। আপুনি এবাৰ মনতে ভাবি চাওকচোন, আপোনাৰ আশাবোৰ যদি সঁচা হৈ পৰে তেতিয়া কেনে লাগিব? এই কথা ভাবিলে ই আপোনাৰ মনত নতুন আশাৰ সঞ্চাৰ কৰিব। আপুনি দেখিব যে তেনে হোৱাৰ অলপ হ'লেও সম্ভাৱনা আছে। ইয়াৰ পৰা সম্পূৰ্ণ লাভ পাবলৈ হ'লে কল্পনা কৰক অহা 5 বছৰত আপোনাৰ জীৱনটো কেনে হ'ব, কল্পনা কৰক অহা 10 বছৰত আপোনাৰ জীৱনটো কেনে হ'ব। যিমান ভালদৰে পাৰি সিমান ভালদৰে সকলোবোৰ কথাই কল্পনা কৰক। কল্পনা কৰক আপুনি যিমান ভাল হ'ব বিচাৰে সিমান ভাল হৈ পৰিছে, আপোনাৰ সকলোবোৰ সপোন সঁচা হৈ পৰিছে। আপোনাৰ চাৰিওফালে কেনে হ'ব সেয়া ভাবি চাওক। তেতিয়া জীৱনটো জীয়াই থাকি আপোনাৰ সাংঘাতিক ভাল নালাগিবনে? এনে হ'লে কেনে লাগিব সেই কথাবোৰ লিখি লওক। এনেদৰে নিজকে এক পজিটিভ ৰূপত কল্পনা কৰিলে আপোনাৰ মনত যি নিগেটিভ চিন্তা বা ভাৱ সোমাই আছে সেয়া নোহোৱা হ'ব। আপোনাৰ মনত আপুনি শক্তি আৰু সাহস পাব যে আপুনি বিচাৰিলে আৰু কাম কৰিলে ভৱিষ্যতটো আপুনি বিচৰাৰ নিচিনা আৰু পজিটিভ হ'ব। হতাশাক আঁকোৱালি লওক। আপুনি জীৱনত যেতিয়া কিবা কাম কৰিব তেতিয়া কেতিয়াবা নহয় কেতিয়াবা হতাশা আহিবই। হতাশা নহাকৈ ৰখাটো সম্ভৱ নহয়, কিন্তু এনে হতাশা আহিব পাৰে বুলি ভাবিলে ই আপোনাক তেনেকুৱা হ'লে বেছি ভালদৰে নিজকে চম্ভালি ল'বলৈ সহায় কৰিব। আপুনি আগতে তেনেধৰণৰ হতাশাৰ লগত মোকাবিলা কৰিবলৈ নিজৰ এক ছিষ্টেম ঠিক কৰি থৈ দিব পাৰিব। কিন্তু আপুনি যদি নিজকে এই কথাটো বুজাব পাৰে যে এনে হতাশা এদিন নোহোৱা হ'ব আৰু তাৰপিছত পুনৰ আশা আহিব, তেতিয়া এনেধৰণৰ হতাশাক আপুনি অতিক্ৰম বেছি ভালদৰে কৰিব পাৰিব। হতাশাক ভয় কৰিব নালাগে, কাৰণ ইয়াক ভয় কৰিলে ইয়াৰ নিগেটিভ শক্তি বেছিকৈ বৃদ্ধি পাব আৰু ই আপোনাক বেছিকৈ অশান্তি দিব, ভৱিষ্যতৰ এক ভয়ানক ছবি দেখুৱায়। দৃষ্টিভংগীক ঠিক কৰক। বস্তু এটা তাৰ সঠিক ঠাইত ৰাখক। যদি সাংঘাতিক কিবা বেয়া হ'ব পাৰে বুলি মনত ভাব হৈছে তেতিয়া একেবাৰে সাংঘাতিক ভাল কিবা এটা হ'ব পাৰে বুলি মনতে ভাবক। তেনে কৰিলে ই আপোনাক এক সঠিক দৃষ্টিভংগী লাভ কৰাত সহায় কৰিব। কেতিয়াবা আমি সৰু সৰু কথা একোটাকে ডাঙৰ কৰি পেলাওঁ আৰু কেতিয়াবা একো কাৰণ নথকাকৈয়ে ভৱিষ্যতটো নিগেটিভ হ'ব, বেয়া হ'ব বুলি ভাবোঁ। কিন্তু কথাটো আপুনি কি দৃষ্টিভংগীৰে চাই তাৰ ওপৰতহে নিৰ্ভৰ কৰে। আপোনাৰ দৃষ্টিভংগীৰ ওপৰত নিৰ্ভৰ কৰিহে আপুনি কথা এটা বা ঘটনা এটা কেনেদৰে ব্যাখ্যা কৰে সেয়া ঠিক কৰিব। গতিকে দৃষ্টিভংগীৰ সমস্যা থাকিলে আপুনি সাধাৰণ ঘটনা এটাকো, পজিটিভ ঘটনা এটাকো নিগেটিভ ধৰণে ব্যাখ্যা কৰিব পাৰে। এক পজিটিভ দৃষ্টিভংগী লাহে লাহে লাভ কৰিবলৈ চেষ্টা কৰিলে ই আপোনাক দীৰ্ঘদিনত ভৱিষ্যতক লৈ বেছি আশাবাদী হ'বলৈ সহায় কৰিব।